বন্ধু সকল, কালি ৰাতি মানে 20 আগষ্ট তাৰিখে বহুত এক্সাইটেৰে বহুত ফূৰ্তিৰে ঘৰৰ পৰা উলাই আহিলো বলবম যাম বুলি। অৱশ্যে ঘৰৰ পৰা অকণমান দূৰ যোৱাৰ পিছতে বাটত পালে ধাৰাষাৰ বৰষুণ। বন্ধু সকল, আজিও বলবমলৈ আহিছিলোঁ কিন্তু বৰষুণৰ বতৰত একদম অৱস্থা বেয়া। এই তিতিবুৰি এই জেগাত ৰখি আছোঁ, এইপিনে একদম বৰষুণ, ডবা পিটা বৰষুণ। কি হ'ব নাই জানিছ আৰু, গৈ পামগৈ নাই নদীৰ স্থান এনেকুৱা বতৰত। কাৰণ বৰষুণত তিতিবলৈ মন নাই, কাৰণ বেমাৰত পৰিম এবাৰ যদি তিতোঁ বৰষুণত। চাওঁ কি হয়, অকণমান এৰিলে যাম আৰু আগবাঢ়ি। যেতিয়াই দেখিলোঁ কি বৰষুণ অকণো এৰা নাই, তেতিয়া বৰষুণে মোৰ গোটেই আশাত চেঁচা পানী ঢালিলে। ঘৰৰ পৰা কিমান আশাৰে যে ওলাই আহিছিলোঁ ভিডিঅ' বনাম ভালদৰে, এতিয়া বৰষুণ দেখি ফোন এতিয়া জাষ্ট পলিথিনে চলিথিনে বান্ধি পকেটৰ ভিতৰত ভৰাই দিছোঁ। কাৰণ মোৰ ইমান দামী ফোনো নহয় যে মই বৰষুণতো তিতি ভিডিঅ' বনাম, সেইটো কাৰণে গোটেই মনটোৱে ডেমেজ হৈ গ'ল আৰু ভিডিঅ' চিডিঅ' বনাব নোৱাৰিলোঁ আৰু বৰষুণৰ বতৰত তিতি তিতি। যে কি নহওক, অকণমান হ'লেও কি কি অকণমান দুটামান ক্লিপ ল'লোঁ যেনেদৰে অকণমান কষ্ট কৰি বৰষুণৰ বতৰত, নহ'লে ফোনটো যেতিয়া একেবাৰে বেয়া হৈ যায় নহ'লে ভিডিঅ'ই নবনিব। বৰষুণৰ বতৰত কলকো ওলাই যাবলৈ পোৱা নাই, কি ভিডিঅ' বনাম কি নবনাম একো ভাবিয়ে পৰা নাই। এতিয়া ঘৰলৈ যামগৈ আৰু, আমাৰ যি বৰষুণ দিছে। চৰি বন্ধুসকল, ভালদৰে ভিডিঅ'টো বনাব নোৱাৰাৰ কাৰণে। অৱশ্যে মই বৰষুণৰ কাৰণে ভিডিঅ'টো বনাব নোৱাৰিলোঁ, কাৰণ মই নহ'লে ময়ো বহুত আশাৰে গৈছিলোঁ। আৰু মই যেনেদৰে কৈছোঁ, মোৰ ফোনটো ইমান দামী ফোন নহয় যে মই বৰষুণত তিতি ভিডিঅ' বনাব পাৰিম, কাৰণ মোৰ ফোনটো বহুত কম দামী নহ'ল, ধপাত হৈ গ'লহেঁতেন যদি ফোনটোৱে বেয়া হৈ গ'লহেঁতেন। সেইটো কাৰণে আকৌ এগেইন কৈছোঁ চৰি, নেক্সট টাইম পৰা ভালদৰে বনাবলৈ চেষ্টা কৰিম ভিডিঅ'।